তো হে গাইজ ওয়েলকাম টু মাই ইউটিউব চেনেল NTCS জব আসাম। তো গাইজ ফাইনেলি ফাৰ্ষ্ট কাউন্সিলিঙৰ ট্ৰেড চিলেক্ট কৰা আৰু অপশ্যন আহি গ'ল। তো গতিকে আপোনালোকে কেনেকৈ নিজৰ মোবাইলতে ষ্টেপ বাই ষ্টেপ আপোনালোকে কৰিব সকলোবোৰ এইটো ভিডিঅ'ত জনাইছোঁ। কাৰণ আপোনালোকে যিহেতু বহুত দিনৰ পৰা অপেক্ষা কৰি আছিল যে ফাৰ্ষ্ট কাউন্সিলিং কেতিয়া আহিব আৰু কোনটো টাইমত আহিব। তো ফাইনেলি আহি গ'ল। তো আহি গৈছে, আগতে আহি গৈছে। তো ছাৰ্ভাৰ প্ৰব্লেমৰ কাৰণে মানে কি ভিডিঅ' দিব পৰা নাছিলোঁ। তো গতিকে এতিয়া মই ভিডিঅ'টো বনাই আছোঁ। তো গতিকে ভিডিঅ'টো একদম শেষলৈকে চাব। ষ্টেপ বাই ষ্টেপ আপোনালোকক মই নিজৰ মোবাইলতে দেখুৱাই আছোঁ, নিজৰ মোবাইলতে কৰিব, কোনো ধৰণৰ কম্পিউটাৰ দোকানত যাব নালাগে। তো সকলোবোৰ এইটো ভিডিঅ'ত জনাইছোঁ। গতিকে ভিডিঅ'টো একদম শেষলৈকে চাব আৰু ভিডিঅ'টো একদম শেষলৈকে কণ্টিনিউ চাব। কণ্টিনিউ চাই কিনেহে আপোনালোকে কৰিব। কাৰণ কিয় সাধাৰণ এটা ভুলৰ কাৰণে হয়তো আপোনালোকৰ মানে কি কেঞ্চেল হৈ যাব পাৰে। তো গতিকে ভিডিঅ'টো একদম শেষলৈকে চাই থাকক। আৰু যদি চেনেলটো নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ঘণ্টা বটনটো অল প্ৰেছ কৰিব। আৰু আপোনালোকে যদি হোৱাটছআপ গ্ৰুপত যদি জইন হয় আপোনালোকে হোৱাটছআপ গ্ৰুপত জইন হৈ ল'ব। কমেণ্টত লিংক দিয়া আছে। আৰু ইনষ্টাগ্ৰামত যদি ফ'ল' কৰা নাই আপোনালোকে ইনষ্টাগ্ৰামত ফ'ল' কৰি কিনে তাত আপোনালোকে কুৱেশ্যন সুধিব পাৰে। তো গতিকে আপোনালোকক দেখুৱাই আছোঁ কেনেকৈ আপোনালোকে ষ্টেপ বাই ষ্টেপ কৰিব। তো প্ৰথমতে আপোনালোকে ITI আসাম যিটো অফিচিয়েল ৱেবছাইট আছে সেইটোত যাব। যাই কিনে আপোনালোকে ইয়াত আহিব, এনেকুৱা ইণ্টাৰফেচ আহিব। তাৰপিছত তললৈ স্ক্ৰল কৰিব, তাৰপিছত এপ্লাই লগইন ফৰ দ্য আসাম ITI কাউন্সিলিং 2024 ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকৰ গোটেইখিনি এনেকৈ আহিব। তাৰপিছত ইয়াত হয়তো এনেকৈ আহিব পাৰে, তাৰ বিনাত সেই কাৰেণ্ট ছিজন লগইন আহিব পাৰে। হয়তো আপোনালোকে ইয়াত লগইন এগেইনত ক্লিক কৰিব। লগইন এগেইনত ক্লিক কৰি কিনে আপোনালোকৰ গোটেইখিনি আহিব। তো আপোনালোকে চাই থাকক ভিডিঅ'টো একদম একেলগে। তো চাওক। তো গাইজ আপোনালোকে ইয়াত মানে কি এপ্লিকেশ্যন নাম্বাৰ, পাছৱৰ্ড আৰু চিকিউৰিটি পিনটো মাৰি কিনে আপোনালোকে ইয়াত চাইন ইন কৰি দিব। তো চাইন ইন মই কৰি দিওঁ। চাইন ইন কৰি দিয়াৰ পিছত আপোনালোকৰ তাত OTP যাব। OTPটো আপোনালোকে দি দিব। OTPটো নিজৰ মোবাইল নাম্বাৰ ৰেজিষ্টাৰত দি দিব। তাৰপিছত তাতে যাই কিনে আপোনালোকে OTPটো দি দিব। OTPটো দিয়াৰ পিছত তো গাইজ যেতিয়া OTP দি কিনে আপোনালোকে লগইন কৰিব, লগইন কৰাৰ লগে লগে আপোনালোকৰ এনেকুৱা ইণ্টাৰফেচ আহিব। তাৰপিছত ইয়াত চাওক টোটেল এভেইলেবল চইচ, মানে কি মই 483টা মানে কি চইচ ফিলিং কৰিব পাৰিম মানে। তো ইয়াত চাওক কেণ্ডিডেট প্ৰফাইল এভেইলেবল চইচ ফিলিং এণ্ড লকিং নিউ বুলি যে আছে, চইচ ফিলিং এণ্ড লকিং নিউ বুলি আছে, এই নিউত ক্লিক কৰিব আপোনালোকে। নিউত ক্লিক কৰি কিনে যেতিয়া আপোনালোকে নিউত ক্লিক কৰিব, নিউত ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত এণ্টাৰ ইয়ৰ পাছৱৰ্ড, আপোনালোকে ইয়াত এটা পাছৱৰ্ড দিব। তাৰপিছত পাছৱৰ্ডটো দি কিনে আপোনালোকে ছাবমিট মাৰি দিব। তাৰপিছত অ'কে কৰি দিব। অ'কে কৰি দিয়াৰ লগে লগে আপোনাৰ তাত এনেকুৱা ইণ্টাৰফেচ আহি যাব, গোটেইখিনি ডিটেইলছ আহি যাব। আপোনালোকে চাই থাকক ভিডিঅ'টো একদম শেষলৈকে। তো গাইজ আপোনালোকৰ তাত এনেকুৱা ইণ্টাৰফেচ আহিব। এনেকুৱা ইণ্টাৰফেচ অহাৰ পিছত চাওক ইয়াতে ইনষ্টিটিউট টাইপ, ইনষ্টিটিউট, প্ৰগ্ৰেম, ষ্টেট, ডিষ্ট্ৰিক্ট এইবিলাক গোটেইখিনি আহিছে। তাৰপিছত তলত এইবিলাক গোটেইখিনি আছে, মানে কি ইনষ্টিটিউট নেম আছে, প্ৰগ্ৰেম নেম আছে, একশ্যন আছে, এইবিলাক গোটেইখিনি আছে। তো গাইজ ইয়াত গোটেইখিনি নাম আহি গৈছে যে গভৰ্ণমেণ্ট গুৱাহাটী ইনষ্টিটিউটৰ নাম আহি গৈছে। তো যিমানকেইখন মানে কি ইয়াত কলেজ আছে তো গোটেইকেইখন আহি গৈছে। তো তলত আপোনালোকে যিমানখিনি তলত স্ক্ৰল কৰিব তো আপুনি সিমানখিনি পাই থাকিব। তলত প্ৰাইভেট ITI কলেজবোৰো আছে। তো গভৰ্ণমেণ্ট ITI কলেজত মানে কি গুৱাহাটী ITI কলেজত কি ট্ৰেড আছে সকলোবোৰ ইয়াত লিখাই আছে যে ফিটাৰ NCVT। তাৰপিছত এই একশ্যন বুলি যে আছে এইটো এড হয়। তো এইটোত মানে কি আপোনালোকে ধৰক গভৰ্ণমেণ্ট মানে কি ITIত আপোনালোকে ধৰক গুৱাহাটীত ফিটাৰ NCVT যদি আপোনালোকে ল'ম বুলি ভাবিছে, যদি মানে চিলেক্ট কৰিম বুলি ভাবিছে, আপোনালোকে কি কৰিব লাগিব, আপোনালোকে ধৰক ফিটাৰ NCVT ইয়াত এড বুলি যে আছে আপোনালোকে এডত ক্লিক কৰি দিব লাগিব। এডত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে মানে কি সেইটো এড হৈ যাব, মানে আপোনালোকে সেইটো চিলেক্ট কৰি দিব। তো মই গুৱাহাটীত মানে কি চিলেক্ট নকৰোঁ। তো মই যিকেইখন চিলেক্ট কৰোঁ সেইকেইখন মই আগতে চিলেক্ট কৰিলোঁ। তাৰপিছত আপোনালোকক দেখুৱাই আছোঁ কেনেকৈ চিলেক্ট কৰিব লাগে। মানে কি আপোনালোকক ক'লোৱে যে এডত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মানে কি আহি যাব। তো আপোনালোকে এই ছাইডত যেতিয়া আহি যাব তাৰপিছত আপোনালোক গোটেইখিনি গম পাব। মই আগতে চিলেক্ট কৰি লওঁ। তাৰপিছত এইখিনি মানে কি গোটেইকেইখন আছে যে মই ধৰক ফিটাৰ মানে গুৱাহাটী আছে, তাৰপিছত গুৱাহাটীৰ তলত আছে যোৰহাট আছে। তাৰপিছত কোনোবাই যদি যোৰহাটত পঢ়িব খোজে তো তেওঁলোকে যোৰহাটত পঢ়িব পাৰিব, মানে এড কৰিব পাৰিব। যোৰহাটত যিমানকেইটা আছে ইয়াত আণ্ডাৰ IMC আছে। আপোনালোকে এটা কাম কৰিব, আপোনালোকে প্ৰথমতে মানে কি যিমানকেইটা মানে কি গভৰ্ণমেণ্ট ITI আছে, মানে কি আণ্ডাৰ IMC নহয়, নট আণ্ডাৰ IMC। তো আপোনালোকে আণ্ডাৰ IMC দিব নালাগে। ফাৰ্ষ্ট কাউন্সিলিং আৰু ছেকেণ্ড কাউন্সিলিঙত আপোনালোকে গভৰ্ণমেণ্টত দি চাওক। আপোনালোকে যদি ফাৰ্ষ্ট কাউন্সিলিং আৰু ছেকেণ্ড কাউন্সিলিং যদি গভৰ্ণমেণ্টত যদি নাপায় তো তেতিয়াহে আপোনালোকে মানে কি আণ্ডাৰ IMC দিয়ক। তেতিয়াহে আপোনালোকে মানে থাৰ্ড কাউন্সিলিঙত যদি আপোনালোকে আণ্ডাৰ IMC দিয়ে তেতিয়া মানে কি কোনো কথা নাই। যদি ফাৰ্ষ্ট কাউন্সিলিং আৰু ছেকেণ্ড কাউন্সিলিঙতে যদি ডাইৰেক্ট আণ্ডাৰ IMC দি দিয়ে তেতিয়া আপোনালোকে IMC ছিট পাই যাব। তো গতিকে সেইটো কাৰণে আপোনালোকে মানে কি IMC এতিয়া নিদিব। আপোনালোকে থাৰ্ড কাউন্সিলিং মানত আপোনালোকে IMC দিব। IMC দিলে তেতিয়া মানে কি পোৱা চান্সটো বহুতখিনি হেৰি হৈ যাব, তেতিয়া ধুনীয়া হ'ব, ভাল হ'ব। তেতিয়া সেইটো কাৰণে মানে কি বহুতে আণ্ডাৰ IMC মানে কি আগতেই দি দিয়ে। তো বহুতে মানে কম পাৰ্চেণ্টেজ থাকি কিনে বহুতে আণ্ডাৰ IMC আগতে দি দিয়ে। তো সেইকাৰণে মানে কি হয়তো তেওঁলোকে মানে গভৰ্ণমেণ্ট ITI ডাইৰেক্ট আণ্ডাৰ IMC নহয় আৰু ডাইৰেক্ট গভৰ্ণমেণ্ট ITI কলেজত মানে কি হয়তো পোৱা চান্সটো আছিল আৰু। তো আণ্ডাৰ IMC দিয়াৰ লগে লগে হয়তো সেইটো চাইডে আৰু নাপায় আৰু আণ্ডাৰ IMC ডাইৰেক্ট পাই যায়। তো সেইটো কাৰণে আপোনালোকে থাৰ্ড কাউন্সিলিঙতহে আপোনালোকে আণ্ডাৰ IMC চিলেক্ট কৰিব। তো গতিকে আপোনালোকে
এইটো আপোনালোকে ভুল নকৰিব তো চাওক মই নগাঁৱত এখন দি দিছোঁ ধৰক নগাঁৱত NCVT মেচিনিষ্টত আছে তো মেচিনিষ্টত এই যেতিয়া এড আছে দিয়াৰ লগে লগে এডত ক্লিক কৰাৰ লগে ইয়াত চাওক মেচিনিষ্ট নগাঁও তাৰপিছত ইফালে আহিছে যে ৰিমুভ আপ ডাউন তো ইয়াত আহিছে মই যদি ধৰক মানে কি এইটো মই মানে কি মেচিনিষ্টটো মই পঢ়িব ইচ্ছা নাই তো মেচিনিষ্টটো মই মানে কি ৰিমুভ কৰি দিব পাৰিম তো আপ ডাউন কৰিব লাগে আপ ডাউনো কৰি দিব পাৰিম তেনেকৈ মানে কি এইখিনি কৰিব পাৰিম তো গাইছ মই মানে কি এইখন 6খন দিলোঁ তো গতিকে মানে কি মই 6খন দি দিলোঁ মই বেছি দূৰত দিয়া নাই মই বৰপেটা দিছোঁ তাৰপিছত ইফালে মই পাঠশালা দিছোঁ তো এই বৰপেটা আৰু পাঠশালাতে মই 6খন দিছোঁ তো বেছি দূৰত দিয়া নাই আৰু তো আপোনালোকে যদি দিব খোজে ধৰক আপোনালোকে মানে কি বহুতে হয়তো বেলেগ বেলেগ ঠাইত পঢ়িব খোজে আপোনালোকে ধৰক ৰঙিয়াত দিব খোজে বা বিশ্বনাথ চাৰিআলিত দিব খোজে বা আপোনালোকে যোৰহাটত দিব খোজে বা আপোনালোকে মানে কি গুৱাহাটীত দিব খোজে তো আপোনালোকৰ সেইটো নিজা চইচ আপোনালোকে যিখিনিত মানে কি যিটো ট্ৰেডত আপোনালোকে যিখন কলেজত দিব খোজে আপোনালোকে কেৱল এড বুলি আছে যে আপোনালোকে এড কিয় কৰি যাব এড কৰি যোৱাৰ লগে লগে ইফালে আপোনালোকক গোটেইখিনি টোটেল চিলেক্ট চইচ আপোনালোকে মানে কি মানে কি মই যিহেতু 6টা কৰিছোঁ মই সেইকাৰণে 6টা আহিছে তো গতিকে আপোনালোকে যিমানখিনি কৰিব তো সিমানটা আপোনালোকে আহি যাব আহি যোৱাৰ পিছত আপোনালোকে গম পালে আৰু আপোনালোকে যদি প্ৰাইভেটত যদি দিব খোজে তো প্ৰাইভেটতো আপোনালোকে দিব পাৰিব এই তলত মানে কি দিয়াই আছে প্ৰাইভেট বুলি আছে এইবিলাক যে পাছে মৰাণ আছে প্ৰাইভেট কি মানে কি প্ৰাইভেট ইলেক্ট্ৰিচিয়ান তো CVT আছে তাৰপিছত মেকানিক ডিজেল আছে CVT সেইটো প্ৰাইভেট হয় তো গতিকে আপোনালোকে মানে কি এই প্ৰাইভেটবোৰতো আপোনালোকে চিলেক্ট কৰিব পাৰিব যিসকলে মানে প্ৰাইভেটত পঢ়িব ইচ্ছা কৰে তো তেওঁলোকে আপোনালোকে প্ৰাইভেটত পঢ়িব আপোনালোকৰ যোনকেইটা ট্ৰেড পঢ়িব ইচ্ছা আছে আপোনালোকে যোনখন কলেজত পঢ়িব ইচ্ছা আছে আপোনালোকে এড কৰি যাব তাৰপিছত আপোনালোকৰ এইখিনিত আহি যাব তো এনেকৈ আপোনালোকে গোটেইখিনি মানে কি ট্ৰেডবোৰ চিলেক্ট কৰিব পাৰিব আৰু বহুতে হয়তো ভাবিব পাৰে যে যিখন লিষ্ট আছিল সেই লিষ্টখনৰ মতেতো ইয়াত মানে কি ট্ৰেডবোৰ্ডটো নাই তো হয়তো বহুতে ভাবিব পাৰে ৱেল্ডাৰ ট্ৰেডটো নাই কিবা ট্ৰেডটো নাই তো বহুতে ভাবিব পাৰে হয়তো সেইটো টেনশ্যন ল'ব নালাগে সেইটো ফাৰ্ষ্ট মানে কি মই আগতে কৈছোঁ যে 1 ইয়াৰৰ যিবিলাক মানে কি কিছুমান কোৰ্চ আছে সেইবিলাক কোৰ্চ মানে কি এতিয়া এড কৰি নিদিয়ে সেইটো হ'ল থাৰ্ড কাউন্সিলিঙৰ পৰাহে এড কৰি দিব আৰু কিছুমান বৰপেটা ITI কলেজত মানে কি এতিয়াও এড কৰি দিয়া নাই সেইটো থাৰ্ড কাউন্সিলিঙতে এড কৰি দিব টেনশ্যন ল'ব নালাগে সকলোৰে কাৰণে মানে কি যিটো পঢ়িব ইচ্ছা আছে সেইটোও পঢ়িব পাৰিব টেনশ্যন ল'ব নালাগে আৰু বহুতে ভাবিব পাৰে যে মই বেছিকৈ মানে কি এড কৰিব পাৰিম নেকি বা চিলেক্ট কৰিব পাৰিম নেকি টেনশ্যন ল'ব নালাগে যিমান ইচ্ছা সিমান আপোনালোকে কৰিব পাৰিব কোনো ধৰণৰ টেনশ্যন ল'ব নালাগে আপোনালোকে এইখিনিতো গম পালেই যে কেনেকৈ কি কৰিব লাগে তাৰপিছত এতিয়া যদি আপোনালোকে ছেভ কৰিব খোজে আপোনালোকে কি কৰিব চাওক ইয়াত ছেভ এণ্ড কণ্টিনিউ বুলি যে আছে আপোনালোকে ছেভ এণ্ড কণ্টিনিউ ক্লিক কৰিব ছেভ এণ্ড কণ্টিনিউ ক্লিক কৰাৰ লগে লগে আপোনালোকে মই চাওক ছেভ এণ্ড কণ্টিনিউ মাৰি দিছোঁ তাৰপিছত অ'কে মাৰি দিছোঁ অ'কে মাৰি দিয়াৰ লগে লগে ইয়াত আহি গৈছে টোটেল ছেভ 6 তো কোনখিনি টাইমত মই মানে কি ছেভ কৰিছোঁ সেইখিনি টাইমটো গোটেইখিনি আহি গৈছে তো একো টেনশ্যন ল'ব নালাগে এনেকৈ কৰে আপোনালোকে সেইটো কেনেকৈ কৰে আপোনালোকেতো গম পালেই তো গতিকে আপোনালোকে কিবা যদি সুধিব লগা থাকে আপোনালোকে সুধিব কমেণ্টত সুধিব আৰু আপুনি হোৱাটছআপৰ গ্ৰুপটো জইন হৈ কিনে তাত সুধিব পাৰে তো এইখিনি